ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে বন্ধন বেংকে আনিছে আশাৰ পথৰা। বন্ধন বেংকৰ বৰপথাৰ শাখাই ঋণ প্ৰদান কৰি স্বাৱলম্বী হবলৈ সুবিধা কৰি দিছে ক্ষুদ্ৰ ব্যৱসায়ীসকলক। ইতিমধ্যে শাখাটোৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে অঞ্চলটোৰ বহুকেইগৰাকী লোক। বন্ধন বেংকে আনিছে আশাৰ খবৰ। বন্ধন বেংকৰ ঋণ লৈ স্বাৱলম্বী বন্ধনৰ পৰা লৈ কিনে বহুতে উপকৃত হৈছে। মই মানে ব্যৱসায় লৈ প্ৰথম লৈছোঁ দহ হাজাৰ টকাৰ পৰা আৰম্ভ কৰিছোঁ। তাৰপৰা লৈ পিনি দোকান চোকান ঠিক কৰি দোকান চোকান মাল চাল ভৰালোঁ আৰু ভৰাই পিনি এতিয়া মই ঠিকে চলি আছে। যি সময়ত ক্ষুদ্ৰ ব্যৱসায়ীসকলে ঋণ বিচাৰি হাবাথুৰি খাবলগীয়া হৈছে, তেনে সময়তে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে আশাৰ ৰেঙনি কঢ়িয়াই আনিছে বন্ধন বেংকে। ক্ষুদ্ৰ ব্যৱসায়ীসকলক ঋণ প্ৰদান কৰি স্বাৱলম্বী হবলৈ সুবিধা কৰিছে বন্ধন বেংকৰ বৰপথাৰ শাখাই। বৰপথাৰ নগৰৰ 9 নং ৱাৰ্ডৰ শিংমাৰী অঞ্চলৰ পদ্মিনী গগৈ পল আৰু অম্বৰীশ পল নামৰ স্বামী স্ত্ৰীয়ে গেলামালৰ দোকান দি স্বাৱলম্বী হৈছে। মইতো 2010 চনৰ পৰাই লৈছো, এতিয়াতো আমাৰ 2024 চনে হ'ল। এতিয়া মানে বন্ধনৰ পৰা ক'বলৈ গ'লে মই বহুতেই উপকৃত, যিহেতু মই 10,000 টকা লৈ কিনে বিজনেছ আৰম্ভ কৰা আজি ইমানখিনি পৰ্যায় যে পাইছোঁ, মানে বন্ধনৰ পৰাই পাইছোঁ বুলি ক'ব লাগিব। আৰু বন্ধনৰ পৰাই মই যথেষ্ট উপকৃতও হৈছোঁ, মই ল'ৰা ছোৱালীক পঢ়াইও আছোঁ। গেলামালৰ উপৰিও কম্পিউটাৰৰ কাম, জেৰক্স আদিৰো ব্যৱসায় সুন্দৰকৈ আগুৱাই নিছে পদ্মিনী আৰু অম্বৰীশ বলে। এইখন দোকানৰ পৰাই বছৰি 20 লাখ টকা পৰ্যন্ত বিক্ৰী কৰিবলৈ সক্ষম হৈছে। অনাগত দিনত বন্ধন বেংকে এইদৰে সহায় কৰি থাকিলে আৰু অধিক লোন লৈ ডাঙৰকৈ দোকান খুলিবলৈ আগ্ৰহী দম্পতীহাল। বন্ধনৰ পৰা উপকৃত হৈ মই দুটা ঘৰ ভাড়াও বনাই কিনে ভাড়া দি আছো বুলি ক'ব পাৰিম আৰু, মানে যথেষ্ট উপকৃত হৈছো বন্ধনত। মানে সেইকাৰণে মই বন্ধনৰ কৰ্তৃপক্ষক মানে ধন্যবাদো জনাইছো। শিংমাৰী অঞ্চলৰ আন এগৰাকী মহিলা পৰী বড়ো বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হবলৈ সক্ষম হৈছে। পৰী বড়োৱে প্ৰথমতে 10,000 টকাৰ ঋণ লৈ এইখন দোকান আৰম্ভ কৰিছিল। কস্মেটিক, শীতল পানী, পান তামোলৰ দোকানেৰে নিজৰ দুজনীয়া পৰিয়ালটো সুন্দৰকৈ চলাই নিয়াৰ লগতে সময়মতে ঋণৰ কিস্তি পৰিশোধ কৰি আছে পৰীয়ে। কম বয়সতে স্বামীহাৰা হোৱা পৰীয়ে বন্ধন বেংকৰ সহায়তে নিজে স্বাৱলম্বী হৈ সন্তানটোক সুন্দৰকৈ পঢ়াই শুনাই ডাঙৰ মানুহ কৰাৰ মন। পৰী বড়োৱে কয় যে যি সময়ত বৃহৎ বেংকসমূহে ক্ষুদ্ৰ ব্যৱসায়ীসকলক নানা অজুহাতত ঋণ দিয়াৰ পৰা বঞ্চিত হৈ আছে, তেনে সময়তে বন্ধন বেংকৰ এনে পদক্ষেপৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে। তদুপৰি অনাগত দিনত বন্ধন বেংকৰ অধিক পৰিমাণৰ ঋণ লৈ নিজৰ ব্যৱসায়ত আৰু নতুন সংযোজন কৰিব বুলিও আশা প্ৰকাশ কৰিছে। সৰু পথাৰৰ পৰা দেৱাশীষ গৌতমৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। শারদীয়।